哦，别看那一家好多，不是，过来给那多别来点那个什么，妈的，好害怕，好害怕。嗯，我来，我听你声音，哎呀，什么声音？啊？我来，给，我听你那个，我听你那个。哦，不然溜溜么？溜溜么？地图？么要捞你去啦？哎呀，你等下说过来给你，啊，再把那地方给我。哦，那不行，地图要跳，speed 你不要来，哎，你退。啊？你化妆刚刚出来？哎，你那个毛都白化了不？哎，你过来，你给我拆那一把路。哎呀！哎，你不用化妆刚刚出来？ Nên lưu phép không ăn bôi. Cốt kìa lấy. À gói đó ra đâu không nó bồn đó. Không phải là kìa lên này tính ngồi thấy kìa lấy. Nên tính ngồi bèo rồi. Để tính ngồi ra vào đây. Ê đi. Ê đi. Này. Tiếng tôi này cũng bắt đầu vào đi nên bảo tôi đi hiểu lấy cái gì để tôi quay phim ở đây ôi ha ê bây giờ cái gì xin đi ai đâu không nào phá cái tiếp bên này nữa ê là tôi quay bên này khi bà còn nuôi con là xin đi nhỉ cái con là ngay này chứ nó ta không có cái gì là hot này ai chả bị sai bị sai cũng bắt cái này ta là con mới là cái gì là tôi quay bên này này Mak aku bapa mendalam gu. Salah iba thah beli. Kakim beli kau semua. Direct kakim boy. Rauh pun tak kau lah. Rauh bapa lah pun tak kau. Nama tu asalnya ya asal. Laki lah. Hello? How are you? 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 Baba, are you? How Baba, you? How are you? Baba, are you? How are you? How are Baba, Baba. Bapa tak ada ya bapa? Hei bapa. Hei bapa. Tak ada ya bapa? Hei bapa. Hei bapa. Hei. Hei. Horiom tatsat. Horiom tatsat. Bapa.
হবো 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 মই এটা তোমাক কথা কইলো মোর জীবনৰ মই এক বছৰ লৈকে ঘৰ সংসাৰ কৰি আছিলোঁ বাবা তেতিয়াই মুক্তি কিন্তু হৰাই গল তেতিয়াই পৰাই মই এটা মন্ত্ৰ শিকিছো মই কেতিয়াও বিয়া নাপাতো মই কেতিয়াও বিয়া নাপাতো মই কেতিয়াও বিয়া নাপাতো এতিয়া তুমি বহা এখন লৈ আহা হৰিওম তৎসত হৰিওম তৎসত হব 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 এইডালেই মোৰ শুনানু কীৰ্তন চিনি পাইছা নহয় ৰবা মই মোৰ এছিষ্টেণ্টক মাতি দেওঁ এছিষ্টেণ্ট আহি যোৱা বাবা মোক মাতিছিল বাবা মাতিছিলোঁ তুমি দেশ কিয় কৰি অহা নাই মই হাগি আছিলোঁ বাবা হাগা গাই দিয়া পাইছা আহি ৰবা আপুনি ইমান জোৰ মাতিছে বাবা সেই বাবা এনেকুৱাকৈ আহিলোঁ বাবা হব ইয়াৰ টিটো বিচনাৰ পৰাই নাই হয় বাবা ই মোক ফোন কৰি মাতিছিল হয় বাবা তাৰ কাৰণেই তোমাক মাতিলোঁ হয় বাবা তুমি জলদি কৰা আৰু যোৱা ফটাফট হয় বাবা তুমি ইয়াত কৈ যোৱা ওম নমঃ শিৱাই হৰি ওম তৎসত বাবা টিটো আহিব নে বাবা চিন্তাৰ কোনো প্ৰয়োজন নাই তোমাৰ তিৰি আহি ইয়াত হাজিৰ হ'বহি হয় বাবা হৰি ওম তৎসত হৰি ওম তৎসত বাবা তিৰি ধৰি আনিছো বাবা বাবা আহিছে বাবা অ আহিছে এইটো লোৱা তোমাৰ তিৰি ক'ত দিছিলে তই বাবা মই এতিয়া যাওঁ নেকি বাবা দাদা অ মোৰ হাগা লাগি আছে বাবা অলপ পৰ বাবা কি বুলি ধন্যবাদ দিম বাবা বাবা মই গৃহত মালে আৰু গাহৰি মাংস খুৱাম মই মালে আৰু গাহৰি নাখাওঁ বাবা মই দিবি মই খাম বাবা তোমাক দিম এইয়া দিবা মালে আৰু গাহৰি মাংসই মই নাখাওঁ নহয় বাবাই গাহৰি মাংস আৰু মাল খাব নেকি মোক গুম উঠে এক কুলি দিবি মই চাহ খাই থাকিম হ'ব মই এছিষ্টেণ্টক পঠাই দিম এতিয়া মই যাওঁ ৰবা বাবা এ কোনে নিছিলে তোক ক'বা নোৱাৰো মোক কোনে আনিছি মই ৰবা বহুৰাণী কীৰ্তনত শুনি লওঁ হেৰিয়ে গজেন্দ্ৰ বাহু আৰু সুৰেন্দ্ৰ দৰিয়া হা সান্দা নিছে অ কাটিম মই আজি সান্দ চিনি পোৱা নাই নাপায় কাটিবা নাপায় তেনেকুৱা কাম নকৰিবা লাগে সিহঁতক আঁঠু বোকাৰে আঁঠু চাল খেদাই দিবা এতিয়া মই যাওঁ সেনেকুৱা ভুল কেতিয়াও নকৰিবা ওম নমঃ শিৱাই চাল্লা চিনি পোৱা নাই মোক কাটিম চাল্লা সিহঁতক আজি মোৰ তিৰি নিবা আছে চাল্লা চিনি পোৱা নাই চাল্লা বাবাই হাক দিছিল হলেও কাটবা লাগবো সিহঁতক নহ'লে কাট দি চু কৰে আৰু দিহা নাই